দেৱদাস কেনে আছে বাৰু? কালিও একেদৰে টিকটিকিয়া ৰঙা পিন্ধি ঘূৰি ফুৰিছিলা, চলি মেলি আছিলা, কেৰাহীকৈ চাইছিলা মোৰ সপোনৰ আলিবাটত, যে মই স্থিতপ্ত হৈ থাকিম। তামাম চিগাৰেট শেষ কৰি চাটবাক হৈছো, মদৰ বটল শেষ কৰি হৈছো মোৰ খায়া, হে দিল মাংগি মোৰ আৰু তোমাৰ কাণ হাত কেৱল জ্বলাই মাৰিছে। শপত খাইছো, যি হাতেৰে তোমাক স্পৰ্শ কৰিছো সেই হাতেৰে মই চিঙা নাই গোলাপ, যি উঠেৰে চুমা খাইছো তোমাক সেই উঠেৰে কৰা নাই গোলাপ। তোমাৰ দুচকুৰ উজ্জ্বলতাত মোৰ মৃত্যু হওক, এনেদৰে তুমি আঁতৰি গলে উন্মান্ত পৃথিৱী অযুত বছৰ, এনেদৰে তুমি ধৰ হৈ চকুৰ ফালে চালে পৃথিৱী চিৰকাল এনে আছে বাৰু। এৰি থৈ আহিলা নেকি সৰল বিশ্বাস শৈশৱৰ সমুদ্ৰত, পাহৰণি ঢৌবোৰত এৰি দিলা নেকি গুণগুণ অন্তৰংগ হেঙুলীয়া, মোহনীয় যৌৱনৰ নিজ স্বপ্নক এৰি থৈ আহিলা কোনটো বসন্তৰ ডবলিষ্ট। মই অসমৰ্থ কবি, তোমাৰ হিয়া বগা বিননি অৰ্থ নুবুজি, ৰৈ ৰৈ বাজে কৰবাত বুকে বাগৰে স্কুল ছুটিৰ ঘণ্টা, এগোদৰে কিয় এদিন চেদিন কেনে আছে। এয়া তোমাৰ বোৱলা ফটো বুকুত বান্ধিয়ে দুখ পুতিকা পান আৰু কান্দো তোমাৰ কথা আছিল আমি দিন পালন কৰিম সেউজীয়া উৎসৱ, কথা আছিল বহুত কত। মোক গুমুঠাই গাঁঠি আছা নেকি অভিমানৰ শ্বেতাৰ, গম গম ৰঙা দুগালো লিখিছা নেকি চিঠিৰ আখৰ ৰাতি। আজি বৰ দুখ লাগিব মোৰ ভাল পোৱাৰ ষ্টেচনত তোমাৰ স্মৃতিৰ ৰেলগাড়ী এখন টেক নৰল। মদ খালে বুকুৰ বৰষুণত তিতি বৰ ভাল লাগে, মদ খাওঁ দিয়া দিয়া শূন্যতাৰ গিলাচত বাকি দিয়া খেৰুৱা ক্ষীণতাৰ বাটৰ পৰা, তুমি সপোন আৰু ভাৱনাত ইমান আমনি কৰা। ধন্যবাদ।